নমস্কার, সকলো নিশ্চয় ভালে আছে। আজি মই বনাম শিঙি মাছ ভাপত দিয়া। আৰু অতি সহজতে শিঙি মাছ কেনেকৈ বনাব পাৰি ভাপত দি তাকে দেখাম। মই ভাত বনাব লৈছোঁ যিহেতু, ভাতৰ লগতে মই কেনেকৈনো শিঙি মাছ বনাব পাৰি ভাপত দি মই আপোনালোকক দেখাম। আপোনালোকে আগলৈ চাই থাকিব ভিডিঅ'টো মোৰ। ঠিক আছে, আজিলৈ মই আৰম্ভ কৰোঁ আৰু মোৰ ভিডিঅ'টো। প্ৰথমতে মই শিঙি মাছ এয়া বজাৰৰ পৰা আনি দিলে হাজবেণ্ডে শিঙি মাছকেইটা। তাৰপিছত বাচি কুচি লোৱাৰ পিছত এই টিফিন এটাত লৈছোঁ। টিফিন বাতি লোৱাৰ কাৰণটো হ'ল যে কুকাৰটো ধুনীয়াকৈ বহি যাব। আৰু এয়া প্ৰথমতে মই পিঁয়াজখিনি মিক্সিত মাৰিছোঁ, কম পৰিমাণে মাৰি পেলাই দিছোঁ আৰু নহৰু দিছোঁ। দিয়াৰ পিছত ভালকৈ মিলাই ল'ম দুইখিনি। আপোনালোকে টিফিন বাতিত ল'ব, কাৰণ আৰু টিফিন বাতিটো যাতে টাইট হয়, তাত পানী সোমাব নোৱাৰে, তেনেকুৱাকৈ ল'ব, তেতিয়া খুব ধুনীয়াকৈ হ'ব। আৰু এই সৰিয়হখিনি লৈ লৈছোঁ, সৰিয়হখিনি মই মিক্সিত মাৰি লৈছোঁ, বগা সৰিয়হ লৈছোঁ। সৰিয়হখিনি দিলে খুব ধুনীয়া হয় খাবলৈ। সৰিয়হ নিদিয়াকৈও আপোনালোকে বনাম বুলি ভাবিলে বনাব পাৰিব। পিঁয়াজখিনি অকণমান সৰহকৈ দিলেই হ'ল। আৰু হালধি গুড়ি দিছোঁ, তাৰপৰা মই দিম জলকীয়া গুড়ি, নিমখ দিম, নিমখ এচামুচ দিছোঁ, আৰু তাৰপিছত জলকীয়া গুড়ি দিম। জলকীয়া গুড়ি আৰু হালধি দিয়াৰ কাৰণটো হ'ল যে ধুনীয়া হ'ব কালাৰটো, নহ'বা বগা বগা হৈ থাকে, যিহেতু বগা বগা হৈ থাকিলে অকণমান খাবলৈ মানে কিবা ভাল নালাগে, সেইটো কাৰণে মই হালধি গুড়ি আৰু জলকীয়া গুড়ি দিছোঁ। খুব ধুনীয়াকৈ মিলাই লৈছোঁ, মিলাই লোৱাৰ পাছতহে পাছৰ কামখিনি কৰিম। আৰু খুব কম সময়তে কৰিব পাৰিব আপোনালোকে। তাৰপিছত মই অকণমান মিঠাতেল দিম। মিঠাতেল আপোনালোকে কমকৈ দিওঁ বুলি ক'লেও দিব পাৰিব, বা সৰহকৈ দিওঁ বুলি ক'লেও দিব পাৰিব, যোনে যেনেকৈ খাব বিচাৰে সিমানটোৱে দিব আপোনালোকে। তাৰপিছত পানী অকণমান দি দিছোঁ, পানী অকণমান দি দিলে ভালদৰে সিজিব মাছকেইটা। নহৰু দি দিম, গোটা নহৰু দিম দুটামান ওপৰত, আৰু ফালি লৈছোঁ কেঁচা জলকীয়া। কেঁচা জলকীয়া দিছোঁ, কমকৈ দিছোঁ যিহেতু মই কমকৈ খাওঁ। তাৰপৰা ঢাকনখন মাৰি লৈছোঁ, ভালদৰে ঢাকনখন মাৰি ল'ব আপোনালোকে। তাৰপৰাই কুকাৰত পানী চাউল ধুনীয়াকৈ ধুই পেলাই লৈছোঁ, তাৰ ওপৰতে মই এইটো বহাই দিম। আপোনালোকে চাব ভালদৰে বহিছে নাই, আৰু ভালদৰে টান টিফিন ল'ব, তেতিয়া পানী সোমাই যাব নোৱাৰে। এয়া চাওকচোন, এটা চিটি মৰাৰ পিছত ধুনীয়াকৈ ভাতখিনিও হ'ল আৰু মাছখিনিও হ'ল, ইমান ধুনীয়াকৈ হৈ গ'ল। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ দেই। আমাৰ ইয়াত দাঁতকেইটা নাই, ছাবস্ক্ৰাইবটো কৰিলে ভাল লাগিব আৰু। ছাবস্ক্ৰাইব কৰিব নিশ্চয়। ধন্যবাদ আজিলৈ দেই।